Hello everyone, I have a lot of people who are watching makeup, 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 এই জনে মোক কেনেকুৱা ধুনিয়া কৰি দিছে একদম ধুন এনে ধুনিয়া তুমি কি ভাল লাগিছে বেলেগ এটা ধুনিয়া কৰিছে কিন্তু মানে আহিলো আহা কৰা দেৰি হল লৰালি কাই নহলে কিন্তু সাই থাকক এখন লাগে পুৰা দেখুৱাই আছো ইয়া পুৰা আমাৰ ডেন্স এই লৰা অকে অকে ঠিক আছে আৰু এফালে অকণমান আমাৰ শ্বুটিঙৰ জেগালৈ গৈছো কিয় মেলা লগা লাগিছে মানে দেখুৱাব লৈছে চাব পাৰে পুৰা মেলা লাগি আছে আগফালে কি এইটো ফুল চুল দিয়া চলি আছে এইবোৰ ফুল দিলে কোনে ভাল পাব যে আৰু এইফালে আমাৰ সিংগাৰ বাবু হাই কি খবৰ অনুৰাগ মোৰ খবৰ বহুত ভাল মেকআপ চেকআপ কৰি ৰেডি হৈ গ'ল কেনেবা লাগিছে বাৰু কমেণ্ট কৰি জনাব কি কমেণ্ট কৰি জনাব বাকী দিব না ফুল পাহ অৱস্থা এইটো কমি আছিল ন এইটো মই তোমালে ফুল সোৱা ভাল পাবা জানো ইনষ্টাগ্ৰাম না পাও নে কি ফুল আনিছা ভাল পাও ন এ অন্তৰ ভাল পালে নহবনে ফুলটো তো ভাল আনি মানে কি খুটুৱা মুটৰা পৰা ফুল আনিছা এইটো মই ভাল দিলো দুদিনত মৰিয়ে থাকিব মই বাছি থাকৰে বিচাৰ তুমি প্লাষ্টিক আটা কানি আপৰে জনমে জনমে থাকিলে হয় এই মৰম নাথাকে জনমে জনমে গম পাই গ'ল ফুলে মৰম দেখিব পাৰি নেকি এইটো হয় বাৰু বৰ ধুনীয়া কথা কৈছে দেই আৰু এই ফালে আমাৰ এ বিদুৰ ভাই শ্বুটিং চাবলৈ আহিছে শ্বুটিং চাবলৈ আহিছে বুলি কি দেখা পাইছে পুৰা আমাৰ সেটআপ ৰেডি পুৰা আমাৰ দেখা পাইছে পুৰা একদম বেলেগ ধৰণৰ হ'ব এইবোৰ দেখা পাইছে অ মাই গড এ মেলা আজি মেলালৈ আহিছো এই লৰা আজি ধুনীয়া হৈছে অকণমান দেখাই দিওঁ ছালটো অ' হো হো আজি লৰা ধুনীয়া হৈ আহিছে আমি গানটো নাম মই নিজে নাজানো গানটো শুনাই নাই এতিয়ালৈকে টেঙৰ দিখৰ ইন ব্ৰেকেট ভোলা নাটক খেলিছো গানটো হিট কৃষ্ণ প্ৰভু নমো নমো কৰো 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 পুৰা আৰম্ভ হল আৰু এইফালে আৰু এতিয়া পুৰা শ্বট আৰম্ভ কৰো নহলে একদম গালি শুনিব লাগিব মেলা দিলো আটা হে বা এখন আৰু এখন ভাঙি থাকিব এখন আৰু ইয়াত তেতিয়া গান হিট হবলৈ পুৰা ধূপ ধূনা জ্বলোৱা হৈছে এইফালে দেখা পাইছে কৃষ্ণ কৃষ্ণ ভালক আৰু কৃষ্ণ কৃষ্ণ কিন্তু যোনে ধূপডাল জ্বলাইছে সিয়ে গা ধুই অহা নাই ভেদ চলা নাপায় ঐ মই গা ধুই নাপায় নহয় নেকি ই গা ধুই আহিছে জানো ৰাখিব টেঙৰ দিখৰ নেকি টেঙৰ দিখৰ লাগি যোৱা কামত বলা দেখা পাইছে পুৰা শ্বুটিং আমাৰ জাৰি হৈ ৰহা ইয়াত দেখা পাৰা হে আমাৰ হিৰো নিকল গিয়া হিৰো নম্বৰ ওৱান আৰু এইবিলাক কিবা কিবি হৈ আছে তাত মানে কিবা কিবি টেঙৰ দিখৰ নহ'লেও কিবা কিবি কাৰণ যিহেতু গানটো নাম টেঙৰ দিখৰ আৰু এতিয়া কাকোহঁত আহি পাই গ'ল কাৰ গানটো কাৰ গম পাইছেনে নাই গম পালেনে নাই ৰাইজে মানে ক'লে খালিনে নাই তুমি শুই আছিলা গাইৰ ভিতৰত চব ক'লো মই বুইছা
এক আক খুই আছে লাই আহিছে আর বিপুলে খৰু পলি লাগিছে আ দেখা পাইছে পুরা মেলা দাহি সকৰি খেলি আছে আমাৰ ই ই লগতে তা আহিছে কি কত মোবাইলত ভিডিও কলম কথা পাতি আছে হ হ গার্লফ্রেন্ড আছে কত কি আছে বা শুটিং চলি আছে ফুল ফুল মানে জানো আ কাক দিবলে আছে আ পাখি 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 হ্যাঁ মরিব লাগিছে নি গে এই নমরো ওকে সাত ও মা ওকে খালি দিয়া বকি বেলেগ মারি আছে আমার সিঙ্গার বাবু নাচে আছে হ হই ফলে পড়া লড়া কেন নাচি আছে ইনো ইমান ইনোসেন্স আছে না ও মুখন সা বেলেক বেলেক ধোন আর না বেলেক ওহ কে বাজার হয় পাপা এ ইনোসেন বা ড্যান্স তো ইনোসেনে কইছা ভাল লাগিছে কিন্তু মানু তো ইনোসেন হয় নি গান তো খালি গুনগুনা দিবা দে ভাল লাগিছে কিন্তু বহুত দিন মানে ই ই মানে এনেকয়া গান ব্লাক নাগায় এবার ফার্স্ট নেকি না এটো সেকেন্ড সেকেন্ড নাইনাই কথা নাই বলে এটা আছে অকন মিঠাটাই বাৰু খালি এবাৰ এটো অকন বেলেগ এটো মানে পুরা চালে মানে গা ভাঙা আৰু মানে হ্যাঁ অসমীয়া হিপ আপোনালোকে চাব লাগিব চাব চাব কি আছিলে গানটো টেঙৰ তিখ গাঁৱলীয়া হিপ গাঁৱলীয়া হিপ এই নাচ ভালকে নাচ দুইটা কি মানে দুশ্মন দুশ্মন লগতে পৰে মাতি আছে গৈছো কি মুজি মুজি দিছা আৰু এটা দেখা পাইছে পুৰা চিল মাৰি বহি আছো আমি পুৰা এফালে ডেন্স চেন্স শিকাই আছো অ মাতিলে ন তোমাক মোকো মাতিলে নেকি ইমান ধুনীয়াকে নাই মাতা অ নাই মাতা ভাল আমাৰ ইণ্টু দা আমাৰ বৰ ভাল আমাৰ ধুনীয়াকে বহি আছো প্লে বেক এয়া পুৰা ডেন্স চলি আছে খালি আমাৰ সিংগাৰ দাদাৰ পৰা হেৰিহে হোৱা নাই গানটো শুনিবহে পোৱা নাই এয়া মেকআপ লৈ বিজি হৈ আছে ভাল লাগে কিন্তু কিবা লগত থাকিলে একদম বিন্দা আছে এনেকৈ একদম পুৰা ফুৰি ফুৰি বাই ভনী হা বাই ভনী নিচিনা নিজৰ মানুহ বাইকে বাইকো বেছি ফালে ডাঙৰ যে ঘৰত চুচি বাচি নিলে চাগে মোৰ পৰা মোৰ চুচি বাচি নি চাগে তোমাক দিলে মোৰ গলগে কালাৰ মোৰ অ এখন গল আৰু দেখা পাইছে দাদা কাকোৱে কি মানে ইমান লাজ কৰে ইমান দূৰে দূৰে বহি থাক দূরে দূরে রলে যেন মরম কমি যায় যায় নি যায় না যায় না যায় চলে শ্বুটিংটো হয় বেলেগ এটা লাভ হ'ল বহুত দিনৰ মই শাকৰ চব্জি খাবলৈ পাম এয়া শাক বুটলি আছে অৰে কি শাক বুটলিছা হা হা কি বেহৰ এইটো কি বেহৰ মানে সৰিয়হ সেইটো কোৱা আকৌ বুজি চুজি কোৱা নাই পুৰা শাক চাক বুটলি থকা আজি শাকৰ চব্জি খাবলৈ খুব মজা লাগিব খাই পেলাই বহুত দিনৰ মূৰত খাম আৰু শাক চাক খাই অকণমান এনাৰ্জি চেনাৰ্জিও আনিম ভাল হ'ব স্কিন চিস্কিন নহ'লে আগতে কিমান বৰবাদ হৈছিলে দেখা পাইছে শাক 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 আজি শাক খাবলৈ পাম মজা লাগিব কি লগত লগত শাকৰ লগত কি হ'ব গাহৰি এই নাই নাই এইটো শাকৰ লগত মানে একদম জিন্দা জিন্দা পাভ মাছ মাছ মাছৰ লগত পুখুৰী আছে মাছ ধৰিব ধৰি কৰি এতিয়া মাছৰ সৈতে খাম হয়নে হা মাছ আছে মাছ বৰালি মাছ এ হ'ব কিবা এটা মাছ হ'লেই হ'ল হ'লেই হ'ল কিবা এটা সৰু সৰু ডাঙৰ চাঙৰ হ'লেই হ'ল মাজে মাতিয়ে দিয়ে ভাই শাকৰ জুতিটো ল'বলেই নাপাম আৰু ঠিক আছে ঐ কি অকণমান গানটোকে গুণগুণাই দিয়া এখন প্ৰথম প্ৰেমটো কৰোঁতে চিঙেলিয়া আছিলো একেলগে পঢ়া মোক এজনীক ভাল পাইছিলো মজা মজা বঢ়িয়া লাগিব গানটো প্ৰেমত পঢ়িলো পাখি গজিল পক্ষী উৰিল ধোঁৱা কুঁৱা দেখিলো যি কি নহওক গানটোত আছে এইটো পাখি বুলি মজা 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 লাগিব গানটো বেয়া চাপিছো তিনিবাৰে নিবাৰ কৰা ভোলা নাথ কাটি এ মজা মজা বেয়া চলিব ৰে কি হ'ব মজা লাগিব গানটো গানটো কৈ দিয়ে টেঙৰ তিখৰ
ভুলা নাটক খাটিছো টেঙৰ দিখৰ নহলে ভুলা নাটক খাটিছো কিবা এটা হ'ব গানটো নাম আপোনালোকে সব মন চাই দিব ভাল লাগিব আমাৰটো আৰু আমাৰ ৰিন্টু ডাঙৰিয়া থাকিলে আৰু হিট হ'ব গান একদম নহয় এটো মিছা কথা গান কেলে নহ'ব গান ভাল হলে হে গান হিট হ'ব বুইছা অ শুন মইনা শুন মইনা এতিয়া দেখা পাইছো ড্ৰেছ চেঞ্জ কৰি ল'লো মানে আকৌ কুৰ্তাটো ড্ৰেছ চেঞ্জ কৰি ল'লো তাৰ মাজতে বোলো হেয়াৰ ষ্টাইল হেয়াৰ বনাই থাকোঁ নে এইবিলাক কি চলি আছে অহ শ্বুটিঙত মানে এইবিলাক মাৰ খোৱা চিন এনেকে বনোৱা যায় লিপষ্টিক দি ৱা মেকআপো মৰা হৈছে কি লাগিছে বাৰু এইবোৰ হা কি লাগিছে বাৰু মাৰ মানে এনেকে ৰিয়েল মাৰ খোৱা নাযায় মানে এইবিলাক মাৰ নেদেখা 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 হ'ব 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 ঐ আম এইবিলাক চলি আছে দেখা হৈছে বা চেম টু চেম মাৰ খোৱা চিনৰ নিচিনা বনি গ'ল বা বেলেগ পাৰফেক্ট ন মাক দিম এতিয়া এখন ফটো শ্বুটিং কৰোতে দুখ পালো তাৰ পইচা বিচাৰে এতিয়া নেক্সট এতিয়া কৈ আন্ধাৰে হ'ল দেখোন কি জানো লৈ আমাৰ ৰিণ্টু ডাঙৰীয়া নাজানো আৰু তুমি গম পোৱা কিবা গম নাপায় তাইও গম নাপায় হ'ব গম পোৱা এটা আচলে যাওঁ হ'ব দেই ইনষ্টাগ্ৰামত ষ্টৰি দিম হ'ব গ'ল ষ্টৰি অঁ ঠিক আছে আৰু আজি দেখা পাইছো ফাইনেলি আজিৰ কাৰণে পুৰা পেকআপ হৈ গ'ল এইফালে আমাৰ ৰীল চিলো বনালো আমাৰ ধুনীয়া লাগিছে দেই ৰীলটো কালি হেৰি মানে কালি আৰু ভালকে বনাম এতিয়া ৰাতি বনাইছো আপোনালোকে গৈ চাবগে ভাল লাগিব কি খোৱা ভাত খাওঁ অ' ভাত খোৱা আৰু এইফালে আমাৰ ৰাজসকল আছে পুৰা শ্বুটিং পেকআপ সকলে ৰীল চিল বনালে চব চব ৰীল কিন্তু মোৰ লগত কলা বেচত শুনিছা নে লাভটো আমাৰ এতিয়াই হ'ব জানমই না মূলৰ কলাবচন কৰিবা দেই আৰু এইফালে আমাৰ মানুহ কি আছিলে গানটো নাম নহয় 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 ৰিণ্টু দা গানটো নাম হ'ব হ'ব সেইটো আছে চিক্ৰেট এইটো কিবা এটা তাৰ পিছত ইমানটো বহলাব নালাগে এইফালে পুৰা সামৰি খুটৰি আছে দাদাসকলে পুৰা ভাত চাত খাওঁগে মজাকে শেষ কৰি দিওঁ এই গ'ল নাই ৰীল চিল আপলোড হৈ গ'ল অ'কে থেংক ইউ ডাইৰেক্ট আহি পাই গ'লো খানা খাবলৈ আৰু দেখা পাইছিলে শাক যে বুটলি আছিলে শাকৰ চব্জিটো দেখিয়ে মজা লাগিছে কাকোৱে নাখায় খাই দিবি হ'ব মই এক্সট্ৰাকৈ লৈ ল'ম বাৰু এয়া চিকেন ৱা পানী চানি আনিছে এতিয়া থেংক ইউ ছোৱালী আৰু এইফালে পৰা চব হৈছে আমাৰ মেঘালী বাইদেউ লগ পাই গ'লো কি হ'ল আমাৰ এনেও মোৰ ধুনীয়া নোলোৱা হৈছে চোন ওলাব ওলাব ঠিক আছে আকৌ একেলগে লগ পাইছো চবকে খানা পিনা খাই লওঁ তাৰপিছত বাকীখিনি হৈ থাকিব আৰু খানাটোৱে মেইন চিকেন লৈছো কাকোৱে মাছ লৈছে মাংস নাখায় বাৰু ভালেই খাই লওঁ খোৱা দেই ৰাইচ কল খোৱা খোৱা খোৱা